অসম বাখিলৈ সস্তিৰ নিশ্বাস যোগাব পৰা এটি খবৰ। অহা তিনি দিনত বৰষুণৰ সম্ভাৱনা নাই অসম তথা উত্তৰ পূবত। অহা 20-21 জুলাইত অসম আৰু অৰুণাচলত ঠাই বিশেষে বৰষুণ যদিও বাদিব পাৰে, কিন্তু চিন্তাৰ কাৰণ নাই। পিছলে এক হফ্তে মে জো কামৰূপ মেট্ৰ' जो बारिश हुई जो रिकॉर्ड किया गया है वो है 63.7 मिलीमीटर। मेट्रोलॉजिकल कंडीशंस है, इसके हिसाब से हम लोग एक्सपेक्ट कर रहे हैं कि आगे आने वाले तीन दिनों में अरुणाचल प्रदेश में फेयरली वाइड स्प्रेड और फिर डे टू और डे थ्री में स्कैटर्ड रेनफॉल होने की संभावना है और गुवाहाटी और इसके आसपास के क्षेत्र में जो हम लोग वेदर एक्सपेक्ट कर रहे हैं इट विल बी जनरली क्लाउडी स्काई विथ वन और टू स्पेल्स ऑफ रेन थंडर शावर। ইফালে ক্ৰমাৎ হ্ৰাস পাইছে লুইতৰ জলপৃষ্ঠ। মঙলবাৰে বিপদসীমাৰ প্ৰায় 2 মিটাৰ ওপৰেৰে বোৱা মহাবাহু বুধবাৰে পূৰ্বতকৈ শান্ত। পুৱতি নিশাৰ পৰাই প্ৰতি ঘণ্টাত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। ৰাজ্যত উজনিৰ পৰা নামনিলৈ বানে সংহাই ৰূপ ধাৰণ কৰাৰ সময়তে মহাবাহু ব্ৰহ্মপুত্ৰই আজিৰ দিনটোত আনিছে এটা ভাল খবৰ। পুৱা 4 বজাৰ পৰা লাহে লাহে কমিব ধৰিছে উফন্দি উঠা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। গুৱাহাটীৰ কেন্দ্ৰীয় জল আয়োগে দিয়া তথ্য অনুসৰি বুধবাৰে দিনৰ ভাগৰ পৰাই যথেষ্ট শুকাইছে লুইতৰ জলপৃষ্ঠ। বতৰ ফৰকাল হলে বৃহস্পতিবাৰে পানী আৰু অধিক হ্ৰাস পোৱাৰ সম্ভাৱনা ব্যক্ত কেন্দ্ৰীয় জল আয়োগৰ। কালিলৈকে আছিলে 4টা বজালৈকে 51.23। ৰাতিপুৱা 4টা বজাৰ পৰা পানী আপোনাৰ কমিব আৰম্ভ কৰিলে। আজি ৰাতিপুৱা 4টা বজাৰ পৰা 1 চেণ্টিমিটাৰকৈ 1-2 টি কৰি পানী কমিবলৈ আৰম্ভ কৰিলে। প্ৰতি ঘণ্টাত কমি আছে এতিয়া পানী, ঘণ্টাত পানী কমি আছে। ৰাজ্যৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ পৰা বৰাকলৈ যি সময়ত সকলো বানত ককবকাই আছে, বতৰৰ এই খবৰে নিঃসন্দেহে আনিছে পানী শুকোৱাৰ ইংগিত। মিৰ্জাৰ পৰা জুন ৰবাৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।